Studio my porimitar way buhurta to a swazir in retati Guruta Puna Kobor Kyon Weber Bharato Homalusona Korise America Rastropoti Joe Biden Tiokoise Dumukia Stiti Grahon Korise Bharate Kinto Bharato Homalusona Koriboloi Kyo and Horne Bite Hole America Rastropoti Goraki Jihetuke America Hoite Bharatoreta Hudriho Homporko Dirko Din Doriase Tar Babe Tar Mazote Etia Kyo Bharato Keneko Homalusona Korise. আমি এই মুহূর্ততে সন্দৰ্ভ জনাব বিচাৰিছো খবৰ এটা ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে দুমুখীয়া স্থিতি গ্ৰহণ কৰিছে ভাৰতে ভাৰতক এবাৰ সমালোচনা আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ ইউক্ৰেইন যুদ্ধ সম্পৰ্কত ভাৰতে গ্ৰহণ কৰিছে দুমুখীয়া স্থিতি আমেৰিকাই এতিয়া ভাৰতক সমালোচনা কৰা পৰিলক্ষিত হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ জো বাইডেনে মন্তব্য আগবঢ়াইছে এফালে পুতিনক যুদ্ধ বন্ধ কৰিবলৈ আহ্বান জনাইছে ভাৰতে আৰু লগতে তেওঁ কৈছে আনফালে ৰাছিয়াৰ হৈতে হু সম্পৰ্ক বৰ্তাই ৰাখিছে ভাৰতে গতিকে এই দুটা প্ৰসংগ আনি দুমুখীয়া স্থিতি গ্ৰহণ কৰা বুলি কৈছে ৰাছিয়া ইউক্ৰেইন যুদ্ধত ভাৰতৰ ভূমিকা অস্পষ্ট বুলি আমেৰিকাৰ ৰাষ্ট্ৰপতি গৰাকীয়ে কৈছে অধিকাংশ দেখে ৰাছিয়াৰ বিৰুদ্ধে আৰোপ কৰিছে অর্থনৈতিক নিখেধাজ্ঞা কিন্তু তেনেস্থলত ভাৰতৰ নিৰপেক্ষ ভূমিকা ভাৰতে এতিয়াও ৰাছিয়াৰ হৈতে ৰক্ষা কৰি আছে অর্থনৈতিক সম্পৰ্ক ৰাছিয়াৰ তেল ক্ৰয় কৰি অহাৰ ওপৰিও ৰাষ্ট্ৰসংঘটো অস্পষ্ট ভূমিকা লৈছে ভাৰতে ৰাষ্ট্ৰসংঘত ৰাছিয়াৰ বিৰুদ্ধে ভোটদানৰ পৰা ভাৰত বিৰত আছিল বুলি জানিব পৰা গৈছে এতিয়া ৰাছিয়াক সমালোচনা কৰিছে কিন্তু তাৰ পাছতে ভাৰতক সমালোচনা ৱাশ্বিংটনত অনুষ্ঠিত বৈঠকত যুদ্ধ সন্দৰ্ভত এই বক্তব্য আমেরিকার রাষ্ট্রপতি জো বাইডেনে আগবঢ়াইছে নাটো ইউরোপিয়ান ইউনিয়নকে ধরি আমেরিকার বন্ধু রাষ্ট্রসমূহক ভূয়সী প্রশংসা করেছে বাইডেনে আমি এই মুহূর্তে জানাব বিচাৰিছো ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকৰ জ্ঞাতার্থে তথা দেশবাসীৰ বাবে এয়া এটা অতি ডাঙৰ খবৰ কিয়নো এইবাৰ আমেরিকার রাষ্ট্রপতি জো বাইডেনে ভাৰতক সমালোচনা কৰিছে সমালোচনাৰ কাৰণ হৈ পৰিছে ৰাছিয়া ইউক্ৰেইনৰ মাজৰ যুদ্ধৰ প্ৰসংগ যিহেতুকে দেখিবলৈ পোৱা গৈছে ৰাছিয়া ইউক্ৰেইনৰ মাজৰ যুদ্ধৰ পৰিৱেশ কেনে এটা ভয়ংকৰ হৈ উঠিছে এতিয়া প্ৰায় এবা খবৰ হ'ল পৰিস্থিতি প্ৰতিটো দিনতে বৃদ্ধি অধিক ভয়াৱহ হ'বলৈ ধৰিছে আৰু ঠিক তেনে সময়তে দেখিবলৈ পোৱা গৈছে এতিয়া আমেৰিকাই ভাৰতক সমালোচনা কৰিছে দুমুখীয়া স্থিতি গ্ৰহণ কৰিছে ভাৰতে ইউক্ৰেইন যুদ্ধ সম্পৰ্কত ভাৰতে এই দুমুখীয়া স্থিতি গ্ৰহণ কৰিছে বুলি মন্তব্য আগবঢ়াইছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে এতিয়া তেওঁ কৰা এই মন্তব্যক লৈ সমগ্ৰ দেশজুৰি বা বিশ্বজুৰি চৰ্চিত হৈ পৰিছে এই খবৰে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে আমেৰিকাকে আদি কৰি বহু ৰাষ্ট্ৰই যিহেতুকে ৰাছিয়াক ইউক্ৰেইনৰ বিৰুদ্ধে এনেধৰণে ভয়ংকৰভাৱে যুদ্ধ কৰাৰ বাবে সমালোচনা কৰিছে নিষেধাজ্ঞা আৰোপ কৰিছে ঠিক তেনে সময়তে কিন্তু ভাৰতৰ যি স্থিতি সেই ভাৰতৰ স্থিতি কিন্তু অস্পষ্ট বুলি এতিয়া আমেৰিকাৰ ৰাষ্ট্ৰপতি বা মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে কৈছে তেওঁ কৈছে এফালে পুতিনক যুদ্ধ বন্ধ কৰিবলৈ আহ্বান জনাইছে ভাৰতে আনফালে আকৌ ৰাছিয়াৰ সৈতে সু সম্পৰ্কও বৰ্তাই ৰাখিছে ভাৰতে অৰ্থাৎ আমেৰিকাই ক্ষমা কৰিব ভাৰতে ৰাষ্ট্ৰপতি ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুতিনক ভ্লাডিমিৰ পুতিনক যুদ্ধ বন্ধ কৰিবলৈ আহ্বান জনাইছে কিন্তু আকৌ দেখিবলৈ পোৱা গৈছে যে ৰাছিয়াৰ সৈতে আকৌ ভাৰতে সু সম্পৰ্কও বৰ্তাই ৰাখিছে আৰু যাৰ বাবে এতিয়া ভাৰতক সমালোচনা কৰিছে ৰাছিয়া ইউক্ৰেইন যুদ্ধত ভাৰতৰ ভূমিকা অস্পষ্ট বুলি কৈ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে তেওঁ কৈছে যিহেতুকে এতিয়া অধিকাংশ দেশে ৰাছিয়াৰ বিৰুদ্ধে অৰ্থনৈতিক নিষেধাজ্ঞা আৰোপ কৰিছে ব্যৱসায়িক ক্ষেত্ৰতো বহু নিষেধাজ্ঞা আৰোপ কৰা হৈছে বহু জাগতিক কোম্পানীয়ে ইতিমধ্যে ৰাছিয়া তেওঁলোকৰ সামগ্ৰী বিক্ৰী বা তেওঁলোকৰ ব্যৱসায়সমূহ তাত বন্ধ কৰি দিছে বা নিষেধাজ্ঞা কৰিছে ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত কৰা আক্ৰমণৰ বাবে কিন্তু তাৰ পাছতো ভাৰতে এতিয়া ৰাছিয়াৰ সৈতে অৰ্থনৈতিক সম্পৰ্ক ৰক্ষা কৰি আছে কিন্তু কিয় এতিয়া সেই প্ৰশ্ন উত্থাপন কৰিছে ৰাষ্ট্ৰসংঘত এফালে ৰাছিয়াৰ বিৰুদ্ধে ভোটদানৰ পৰাও ভাৰত বিৰত আছিল কিয় এনেধৰণৰ প্ৰশ্ন উত্থাপন কৰিছে বা এনেধৰণে কৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে
লগতে আৰু এটা কথা কৈছে ৰাছিয়াৰ তেল ক্ৰয় কৰি অহাৰ উপৰিও ৰাষ্ট্ৰসংঘটো অস্পষ্ট ভূমিকা লৈছে ভাৰতে ৰাষ্ট্ৰসংঘত ৰাছিয়াৰ বিৰুদ্ধে ভোটদানৰ পৰা ভাৰত বিৰত আছিল আৰু ৱাশ্বিংটনত অনুষ্ঠিত এখন বৈঠকত যুদ্ধ সন্দৰ্ভত এই মন্তব্য আগবঢ়ায় আমেৰিকাৰ ৰাষ্ট্ৰপতি গৰাকীয়ে নাটো আৰু ইউৰোপিয়ান ইউনিয়নকে ধৰি আমেৰিকাৰ বন্ধু ৰাষ্ট্ৰসমূহক ভূয়সী প্ৰশংসা কৰিছে মার্কিন ৰাষ্ট্ৰপতি জো বাইডেনে আৰু জো বাইডেনে যিহেতুকে ৰাছিয়াৰ বিমান আমেৰিকাৰ আকাশত উৰাৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰিছিল সেয়া সকলোৱে গম পায় আৰু সেই যি নিষেধাজ্ঞা আৰোপ কৰাৰ লগতে আৰু বহু ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰিছিল সেয়াও সকলোৱে জানে কেৱল আমেৰিকাই যে ৰাছিয়াৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছে সেয়া নহয় বহু জাগতিক কোম্পানীয়ে আমেৰিকাৰ লগতে বহু দেশে বহু ৰাষ্ট্ৰই ৰাছিয়াৰ ওপৰত যি নিষেধাজ্ঞা আৰোপ কৰিছে সেয়াও সকলোৱে ইতিমধ্যে গম পাইছে বা সেয়া জানে আনহাতে বহু জাগতিক কোম্পানীয়েও এতিয়া ৰাছিয়াৰ সৈতে ব্যৱসায়িক ক্ষেত্ৰত লেনদেনৰ ক্ষেত্ৰত তেওঁলোকে কিছু নিষেধাজ্ঞা আৰোপ কৰা পৰিলক্ষিত হৈছে সেয়েহে তাৰ পাছত কিন্তু ভাৰতে যি ভূমিকা গ্ৰহণ কৰিছে সেই ভূমিকাক লৈ সমগ্ৰ বিশ্বজুৰি চৰ্চিত হৈ পৰিছিলে যিহেতুকে সততে কোৱা হৈছে যে কূটনৈতিক এক কৌশল আমেৰিকাই যেন ৰচিছে এই যুদ্ধৰ আঁৰত সেয়াও বিষয়বস্তু আলোচিত হৈছে এফালে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ কূটনৈতিক তেওঁলোকে কিছু কূটনৈতিকভাৱে আমেৰিকাই বিভিন্ন সময়ত বহু বুদ্ধি প্ৰয়োগ কৰিছে আৰু এইবাৰৰ যুদ্ধৰ মাজতে আমেৰিকাকো এই ক্ষেত্ৰত যেন আমেৰিকাই দায়ী বুলি সন্দেহ প্ৰকাশ কৰি একাংশই সামাজিক মাধ্যম আৰু সংবাদ মাধ্যমত চৰ্চা অব্যাহত ৰাখিছে বা বিভিন্নজন বুদ্ধিজীৱী বা বিভিন্নজন লেখক বা বিভিন্নজনে এনেধৰণে বিভিন্ন সময়ত এতিয়া কৈ থকা পৰিলক্ষিত হৈছে আমেৰিকাই ৰাছিয়াৰ ভ্লাডিমিৰ পুটিনক খলনায়ক সজাবলৈ চেষ্টা কৰিছে এই যুদ্ধৰ জৰিয়তে আৰু বলিৰ পথা সজাবলৈ চেষ্টা কৰিছে ইউক্ৰেইনক এনেধৰণেও একাংশই সামাজিক মাধ্যমত লিখিছে কিন্তু এতিয়া এই এনেখন ভয়ংকৰ পৰিস্থিতিৰ মাজত ভাৰতে দুমুখীয়া স্থিতি গ্ৰহণ কৰিছে বুলি আকৌ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে কৈছে এফালে আমেৰিকাৰ সৈতে ভাৰতৰ এটা সুদৃঢ় সম্পৰ্ক সকলোৱে জানে বহু যুগ যুগ ধৰি ভাৰত আৰু আমেৰিকাৰ মাজত সু সম্পৰ্ক আছে ঠিক সেইদৰে ৰাছিয়াৰ লগতো ভাৰতৰ সু সম্পৰ্ক আছে এখন দেশে আন এখন দেশৰ লগত সু সম্পৰ্ক বৰ্তাই ৰাখিছে কিন্তু ৰাছিয়া এতিয়া মহাশক্তিধৰ আৰু কেইখোজমান গ'লেই ৰাছিয়াই আমেৰিকাক চেৰ পেলাব বহুকেইটা দিশত আৰু এই কথাৰ ওপৰতে কিছু যেন শংকিত হৈ আমেৰিকাই যেন কিছু কূটনৈতিক কৌশল তেওঁলোকে এনেধৰণে প্ৰয়োগ কৰিছে আৰু এই যুদ্ধখনৰ আঁৰত যেন আমেৰিকাই আছে এনেধৰণে বিভিন্ন সময়ত আলোচিত হৈছে কিন্তু তেনেস্থলত এইবাৰ এতিয়া পুটিনৰ সৈতে পুটিনক যুদ্ধ বন্ধ কৰিবলৈ ভাৰতে আহ্বান জনাইছে এফালে ৰাছিয়াৰ সৈতে সু সম্পৰ্ক বৰ্তাই ৰাখিছে ভাৰত এনেধৰণৰ কথা কৈ মাৰ্কিন ৰাষ্ট্ৰপতিয়ে ভাৰতক সমালোচনা কৰিছে গতিকে এই প্ৰসংগটো এতিয়া এটা ডাঙৰ এটা প্ৰসংগলৈ ৰূপান্তৰিত হৈছে আলোচ্য বিষয় হৈ পৰিছে মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীয়ে কি কৈছে আমি আকৌ এবাৰ ফুল প্লেটত দেখুৱাম মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে কি কৈছে দুমুখীয়া স্থিতি গ্ৰহণ কৰিছে ভাৰতে ইউক্ৰেইন যুদ্ধ সম্পৰ্কত ভাৰতে গ্ৰহণ কৰিছে দুমুখীয়া স্থিতি এই মন্তব্য আগবঢ়াইছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে এফালে ভাৰতৰ সৈতে আমেৰিকাৰ সুদৃঢ় সম্পৰ্ক আৰু তাৰ মাজতে এতিয়া ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধক লৈ এই মন্তব্য আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ এফালে পুটিনক যুদ্ধ বন্ধ কৰিবলৈ আহ্বান জনাইছে ভাৰতে এই মন্তব্য বাইডেনৰ লগতে কৈছে আনফালে ৰাছিয়াৰ সৈতে সু সম্পৰ্কও বৰ্তাই ৰাখিছে ভাৰতে ৰাছিয়া ইউক্ৰেইন যুদ্ধত ভাৰতৰ ভূমিকা অস্পষ্ট বুলি মন্তব্য কৰাৰ সমান্তৰালকৈ আকৌ কৈছে অধিকাংশ দেশে ৰাছিয়াৰ বিৰুদ্ধে আৰোপ কৰিছে অৰ্থনৈতিক নিষেধাজ্ঞা কিন্তু ভাৰতে এতিয়াও ৰাছিয়াৰ সৈতে ৰক্ষা কৰি আছে অৰ্থনৈতিক সম্পৰ্ক আৰু তাকে লৈ এতিয়া তেওঁলোকে কৈছে যে ভাৰতৰ ভূমিকা এই ক্ষেত্ৰত কিন্তু অস্পষ্ট ৰাছিয়া ইউক্ৰেইনৰ মাজৰ যুদ্ধৰ পৰিস্থিতিক লৈ ৰাছিয়াৰ তেল ক্ৰয় কৰি অহাৰ উপৰিও ৰাষ্ট্ৰসংঘটো অস্পষ্ট ভূমিকা লৈছে ভাৰতে আৰু ৰাষ্ট্ৰসংঘত ৰাছিয়াৰ বিৰুদ্ধে যি ভোটদানৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল সেই ভোটদানৰ পৰা ভাৰত বিৰত আছিল
এনে ধৰণৰ বক্তব্য ৱাশ্বিংটনত অনুষ্ঠিত এক গুৰুত্বপূৰ্ণ বৈঠকত যুদ্ধ সন্দৰ্ভত মন্তব্য আগবঢ়াইছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে নাটো আৰু ইউৰোপিয়ান ইউনিয়নকে ধৰি আমেৰিকাৰ বহু ৰাষ্ট্ৰসমূহক ভূয়সী প্ৰশংসা কৰিছে বাইডেনে কাহু সম্পৰ্কৰ মাজতে এতিয়া ৰাছিয়া ইউক্ৰেনৰ মাজৰ যুদ্ধৰ প্ৰসংগক লৈ এতিয়া ভাৰতে অস্পষ্ট ভূমিকা গ্ৰহণ কৰিছে বুলি এনেধৰণে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে কৈছে কিন্তু তাৰ সমান্তৰালকৈ এতিয়া দেখিবলৈ পোৱা গৈছে নাটো আৰু ইউৰোপিয়ান ইউনিয়নৰ দেশসমূহক বা ইউৰোপিয়ান ইউনিয়নৰ তেওঁ ভূয়সী প্ৰশংসা কৰিছে আৰু শেহতীয়াকৈ যি আমেৰিকাৰ লগতে সমগ্ৰ বিশ্বৰ বহু শক্তিশালী ৰাষ্ট্ৰই এতিয়া ৰাছিয়াক সমালোচনা কৰি আছে কাৰণ ইউক্ৰেইনৰ ওপৰত যি কৰিছে ৰাছিয়াই তাকে লৈ এতিয়া সমগ্ৰ বিশ্বৰ বহু ৰাষ্ট্ৰৰ লগতে আমেৰিকায়ো যথেষ্ট সমালোচনা কৰিছে কিন্তু ভাৰতৰ ভূমিকাক লৈ বিভিন্নজনে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মন্তব্য আগবঢ়াই আহিছে এই যুদ্ধৰ সময়ছোৱাত গতিকে তেনেস্থলত এতিয়া এইবাৰ আমেৰিকাই প্ৰত্যক্ষভাৱে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে প্ৰত্যক্ষভাৱেই অৰ্থাৎ এনেধৰণে কৈছে যে দুমুখীয়া স্থিতি গ্ৰহণ কৰিছে ইউক্ৰেইনৰ যুদ্ধ সন্দৰ্ভত ভাৰতে কাৰণ ভূমিকা অস্পষ্ট হৈ পৰিছে এফালে পুটিনক আহ্বান জনাইছে যুদ্ধ বন্ধ কৰিবলৈ আনফালে আকৌ ভাৰতে ৰাছিয়াৰ সৈতে সুসম্পৰ্ক বৰ্তাই ৰাখিছে তেল ক্ৰয় কৰিছে এনেধৰণৰ কথা কৈছে জো বাইডেনে কিন্তু ভাৰতে ৰাছিয়াৰ সৈতে সম্পৰ্ক ভাল সম্পৰ্ক সুসম্পৰ্ক বহু দীৰ্ঘদিন ধৰি ৰাখিছে এয়া বা নতুন এক কথা নহয় সেয়াও এটা ডাঙৰ কথা কাৰণ ভাৰতে যি সম্পৰ্ক এতিয়া ৰাখিছে বা যি কথা পাতিছে এয়া এটা মানৱীয়তাৰ খাতিৰত বা ৰাষ্ট্ৰখনৰ ইউক্ৰেইনৰো যাতে কোনো অপায় অমংগল আৰু নহওক তাৰে খাতিৰত দুয়োখন দেশৰে যিহেতুকে বৃহৎ ক্ষতিসাধন হৈছে সামৰিক দিশৰেই হওক বা মানৱ দিশৰেই হওক ইউক্ৰেইনৰ যদিও সৰ্বাধিক হৈছে ৰাছিয়াৰো সামৰিক দিশৰ বা আৰ্থিক দিশৰ যথেষ্ট তেওঁলোকৰ সমস্যাৰ সন্মুখীন হৈছে গতিকে সেয়েহে কৈছে যে সমাজখনত যাতে শান্তি প্ৰতিষ্ঠা হয় শান্তি যাতে ব্ৰতী থাকে তাৰ বাবেহে হয়তো ভাৰতে এনেধৰণে কৈছে আৰু যিহেতু যেতিয়া ইউক্ৰেইনে সহায় বিচাৰিছিলে ভাৰতৰ এই যুদ্ধ সন্দৰ্ভত তেতিয়া আমাৰ ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে কৈছিল যে ভাৰত এখন শান্তিপ্ৰিয় ৰাষ্ট্ৰ ভাৰতে যুদ্ধ নিবিচাৰে গতিকে তেনেস্থলত আমাৰ দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে কোৱাৰ দৰে ভাৰতে কেতিয়াও যুদ্ধ নিবিচাৰে বাবেই ৰাছিয়াক যুদ্ধ বন্ধ কৰিবলৈ কৈছে কিন্তু যিহেতুকে এখন ৰাষ্ট্ৰ সুচাৰুৰূপে পৰিচালনা কৰিবলৈ হ'লে সেইখন দেশে প্ৰতিখন দেশৰ লগত কাজিয়া পেচাল নকৰাকৈ শান্তিৰ প্ৰতিষ্ঠা কৰি তেওঁলোকে বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি থাকিলেহে সেইখন দেশে উন্নতিৰ দিশে যাব সেইখন দেশত শান্তি প্ৰতিষ্ঠা হ'ব আৰু এই নীতি ভাৰতে গ্ৰহণ কৰিছে কিন্তু ভাৰতে যদি এই নীতি গ্ৰহণ কৰাৰ বাবেই ভাৰতক যদি এতিয়া ইউক্ৰেইন যুদ্ধ সম্পৰ্কত দুমুখীয়া স্থিতি গ্ৰহণ কৰা বুলি জো বাইডেনে কয় বা আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে কয় তেন্তে তেওঁ কিহক কৈছে সেয়াও প্ৰশ্ন উত্থাপন হৈছে তেওঁ এনেধৰণে ভাৰতক কোৱাৰ সমান্তৰালকৈ তেওঁক আকৌ সমালোচনা কৰিছে একাংশই বা বিভিন্ন ৰাষ্ট্ৰই বা বিভিন্নজনে তেওঁলোকে কৈছে যে এই যুদ্ধখন হোৱাৰ অন্তৰালতেই কিন্তু আমেৰিকা গতিকে ভাৰতক সমালোচনা কৰিলে কি হ'ব আমেৰিকাও কিন্তু এতিয়া সমান আমেৰিকাও এতিয়া এই যুদ্ধৰ বাবে আমেৰিকাহে ৰাছিয়াৰ সমানেই দায়ী বুলি একাংশই সামাজিক মাধ্যমত লিখিছে গতিকে সময়ে ক'ব ভাৰতে দুমুখীয়া স্থিতি গ্ৰহণ কৰিছেনে ভাৰতৰ অস্পষ্ট হৈ পৰিছে স্থিতি ইউক্ৰেইনৰ ৰাছিয়াৰ যুদ্ধৰ সম্বন্ধত বা যুদ্ধৰ সম্বন্ধে তেওঁ যি মন্তব্য আগবঢ়াইছে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে গতিকে নে আমেৰিকাই এতিয়া কূটনৈতিক কৌশল এনেধৰণে প্ৰয়োগ কৰি
দুয়োখন দেশক এতিয়া বলিৰ প্ৰথা কৰিব বিচাৰিছে সেয়া সময়ে কব এই মুহূৰ্তত কিন্তু এটাই খবৰ আহিছে ৰাষ্ট্ৰসংঘত ৰাছিয়াৰ বিৰুদ্ধে ভোটদানৰ ক্ষেত্ৰতো ভাৰতে মাত মতা নাই ক্ষমা কৰিব ভাৰত উপস্থিত নাছিল ৰাছিয়াৰ বিৰুদ্ধে ভোটদানৰ পৰা বিৰত আছিল ভাৰত ৰাষ্ট্ৰসংঘত এই কথা কৈছে পুটিনক যুদ্ধ বন্ধ কৰিবলৈ আহ্বান জনাইছে আকৌ ৰাছিয়াৰ সৈতে সুসম্পৰ্কও বৰ্তাই ৰাখিছে ভাৰতে যুদ্ধ সম্পৰ্কত দুমুখীয়া স্থিতি গ্ৰহণ কৰিছে অস্পষ্ট হৈ পৰিছে এনেধৰণৰ মন্তব্য এতিয়া ভাৰতক সমালোচনা কৰিছে মাৰ্কিন ৰাষ্ট্ৰপতিয়ে